প্ৰসৱৰ সময়ত ভাঙিল নৱজাতকৰ হাত মাতৃগৰ্ভৰ পৰা ভঙা হাত লৈ সন্তান জন্ম হোৱাৰ পিছতে জিএমচিএচৰ কাণ্ডক লৈ খুবত পাতি পৰিল উদ্দিগ্ন পিতৃ সুপ্ৰিডেন্টক গৈ কমপ্লেইন কৰিলো সুপ্ৰিডেন্ট জাস্ট কল এটা কৰিল ইমান এটাও ই নহয় আমুক এটা এডমিট হৈছে এনেকে তেনেকে কথা হৈছে বাস জিএমচিএচৰ চিকিৎসকৰ গাফিলতিৰ বাবে সত্যজাত শিশুৰ হাত ভঙা বুলি অভিযোগ আনিলে শিশুটিৰ পিতৃয়ে এখন হাতৰ তিনি ঠাইত ভাগি বৰ্তমান আইসিইউত চিকিৎসাধীন হৈ আছে সত্যজাত শিশুটি দেওবাৰে মংগল পাঠক নামৰ এই লোকজনৰ পত্নীক ভৰ্তি কৰা হৈছিল জিএমচিএচত প্ৰথমে নৰ্মেল প্ৰক্ৰিয়াৰে শিশুটি জন্ম হ'ব বুলি পিতৃমাতৃক কোৱা হৈছিল কিন্তু চিকিৎসকে হঠাৎ সিদ্ধান্ত সলনি কৰি সিজাৰিয়ান প্ৰক্ৰিয়াৰে জন্ম দিয়ে শিশুটি কিন্তু শিশুটিৰ জন্মৰ বাবে আহাৰে বাট চাই থকা মংগল পাঠকক সন্তান প্ৰসৱৰ বাতৰিৰ লগতে জনোৱা হ'ল শিশুটিৰ এখন হাত তিনি ঠাইত ভাঙি যোৱাৰ কথা ইয়াৰ পিছতে হতভম্ব হৈ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি কৰে মংগল পাঠক নামৰ লোকজনে জিএমচিএচৰ আইসিইউত ৰহা নৱজাতকটিক পিতৃ-মাতৃক সাক্ষাৎ কৰিবলৈ নিদিয়াক লৈ উত্তেজিত হৈ পৰে লোকজন বাচ্চা ডক্টৰে কয় আমি এটো ৰিস্ক নলও কোনটো ৰিস্ক নলও মানে হাড়ি ভাঙিছে যে এটো আমি ৰিস্ক নলও এটো আমাৰ ইয়াত ভাঙা নাই আমাৰ ডিপাৰ্টমেন্টত ভাঙা নাই হাড়িটো এটো মানে জন্ম হোৱা ডিপাৰ্টমেন্টতে হাড়িটো ভাঙিছে আনহাতে চিকিৎসকৰ মতে সিকল সেল এনিমিয়া নামৰ ৰোগত আক্ৰান্ত হৈ আছিল প্ৰসূতিগৰাকী এনে অৱস্থাত সন্তান সুস্থভাৱে জন্ম দিয়াটো অত্যন্ত প্ৰত্যাহ্বানমূলক আছিল যাৰ বাবে পাথৱৰ্ধন টেকনিক নামৰ হেচা প্ৰয়োগ কৰা এক বিশেষ পদ্ধতিৰে সন্তান জন্ম দিবলৈ চেষ্টা কৰিছিল চিকিৎসকে শিশুটিৰ হাত ভগাক লৈ দুখ প্ৰকাশ কৰিলেও এই ঘটনাক লৈ উদ্বিগ্ন হোৱাৰ কোনো কাৰণ নাই বুলি প্ৰকাশ কৰিলে জিএমচিএচৰ অধীক্ষক অভিজিত শৰ্মা I believe that attendant was counseled. We are taking care of the baby. Aru moi babu inuka bostu hobo pare holo takane proper treatment ami dibo paru. Bortoman shihu aru matri dui sustha boli montobbo GMCH kortipokkho. Bhaskar Jyoti Hoikia report News 18 Assam Northeast. আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ